নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আৰু আজি আমি কথা পাতিম জিঅ' ফোন নেক্সৰ বিষয়ে। আৰু জিঅ' ফোন নেক্সৰ কি কিনো ফিচাৰ্ছ আছে আমি কথা পাতিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' পোনপ্ৰথমতে কথা পাতিম ইয়াৰ ডিছপ্লে বিষয়ে। আৰু ইয়াৰ ডিছপ্লেটো হৈছে 5.45 ইঞ্চি আৰু ফুল এইচ ডি, আৰু লগতে দিছে এখন গৰিলা গ্লাছ। আৰু আমি ইয়াৰ কেমেৰা কথা পাতিব গ'লে ইয়াৰ কেমেৰা হৈছে ৰিয়েল কেমেৰাটো হৈছে 13 মেগাপিক্সেল আৰু ফ্ৰণ্ট মেগাপিক্সেলটো হৈছে 8 মেগাপিক্সেল। আৰু ইয়াৰ প্ৰাইচ হৈছে 1999 টকা। আৰু আমি বেটেৰীৰ কথা পাতিব গ'লে মানে বেটেৰী দিছে 3500 mAh বেটেৰী, আৰু ইয়াৰ মেমৰি দিছে 2GB ৰেম, আৰু লগতে মাইক্ৰো এছ ডি কাৰ্ড লগাব পাৰে। আৰু ইয়াৰ ষ্ট'ৰেজটো হৈছে 32GB ষ্ট'ৰেজ। আৰু ইয়াৰ নেটৱৰ্কৰ বিষয়ে কথা পাতিব গ'লে মানে ইয়াৰ নেটৱৰ্ক 4GB আৰু লগতে 12 SIM দিছে। আৰু মোবাইলটো মোটামুটি ঠিকে আছে এই ৰেঞ্জ। চ' বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিবলৈ নাপাহৰিব, আৰু লগতে এটা কমেণ্ট কৰি আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব। আৰু আমাৰ চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব।